আপোনালোকে চাই আছে বি বৰা ভৱন ব্লক। আজি বি বৰা ভৱন ব্লকত আপোনালোকৰ
হাই জাম্পটো, হাই জাম্পটোৰ কাৰণে কি কৰিব, এটা 10 ফিট এটা গাঁত খান্দি ল'ব। কি আপোনাৰ গাঁতত গাঁত এটা খান্দি দিব, গাঁতটো বেছি দ নালাগে, আপুনি 2 ফুট দ কৰিব, কৰি গাঁতটো আপুনি 10 ফিট বহল কৰিব। বহল কৰি আপুনি কি কৰিব, সদায় জাম্প কৰিব, আপুনি বহুতখিনি দূৰলৈকে জাম্প কৰি পেলাই পাৰ কৰিবলৈ চেষ্টা কৰিব। এনেই 9 ফিট আপোনাক 9 ফিট ডিছ বুলি কয়, 9 ফিট কৰিব দিব, আপুনি সদায় 10 ফুটৰ গাঁত খুলিব আৰু দটো 2 ফুট কৰি ল'ব। আৰু তাত পাৰিলে পানী দৰকাৰ নাই, খালি থাকিব দিব, আপুনি তাতে সদায় প্ৰেক্টিছ কৰিব। আৰু এই যদি আপুনি কৰে তেনেহ'লে 9 ফিট ডিছটো আপুনি সুন্দৰভাৱে পাৰ হৈ যাব। শেষত জয় হিন্দ, বন্দে মাতৰম, জয় আই অসম।